আপোনালোক সকলোৱে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ব্লগ চিটিৰ নয়নলৈকে। আপোনালোক সকলোৱে চাই দেখিছেই চাগে আজি মোৰ লগত আছে সুন্দৰ বিষ্ট এখন। তো মই বিষ্ট অনাৰ লগত মই চিনাকি হৈছো অভি। তো অভি মোৰ ভাল লগৰো হয় একচুৱেলি। তো তই এইখন তাৰ মডি দিয়া হয় কিমান চনৰ আছিলে এইখন? এইখন 1819 2018-19 গাড়ী হয়। তো দিয়া BS6 না 4? BS4। তো দেখি চাইছে সুন্দৰ ফুল একেবাৰে একেবাৰে সুন্দৰ। এই অরিজিনাল কালার কি আছিল? অরিজিনাল কালার এটো আছিল, এটো রেড এন্ড ব্ল্যাকৰ মাঝত আছিল ন? না অকল রেড আছিল, রেড এম আছিল, রেড এম আছিল। আচ্ছা তাহলে এটো ইয়ার কই তো মডিফাই? ওকে মডিফাই মানে আছে না? ও পেপার, পেপার পেপার হইছে। আচ্ছা তো আপনার এনে ম্যাক্সিমাম কিমান আছে? মিনিমাম হইলো এটো তো গুটেখিনি মডিফাই মানে গাড়িখনৰ ওপৰ আপুনি কিমান লগাই দিছে? এটো মই এক্সট্রা এক্সট্রা কৰিছো। এক্সট্রা কি মানে মিনিমাম এটা আন্দাজ কিমান লগাই দিছে আপুনি? 1050 না ওপৰ আছে। বহুত কম কৈছে মই জানা মতে। অফলাইন নে অনলাইন পড়ি? এটো দোকানৰ পৰা নিছো। অফলাইন এবসলুট ইনভেন্ট, এবসলুট ইনভেন্ট। তো এটা আপোনাৰ 500 এখন ন? এখন বেছি নে ভার্জন 33 দেখা দেখা পায়? এখন ভার্জন 33 তে লগাই 33 ন? আৰু মই এটো ভাল এটো প্ৰজেক্টৰটো মই আগতে এটা লগাইছিল, এটো হলো বেয়া হৈ গল সার্টিফিকেট, এটা কৈ এটো নতুনকে লগাইছিল। মানে এটো এটা আগতে DRL টো লগাইছিল, এটা এটো নতুন হৈছে। মানে জ্বলাই দেখাই দিয়া। এইটো দেখাই আছো আর তলায় এটা লাইট পুলিশলে আর সাইডৰ পৰা আপোনাক কি কিছু দেখাই আছো আপোনাক জ্বলাই গেলে একটু আর সাইডৰ পৰা প্ৰজেক্টৰ দেখিছো, এসি প্ৰজেক্টৰ নিছে হয়। এটো সাউণ্ডটো শুনাই দিও, শুনাই আছো আৰু আৰু কি আছে বেছি চাই লওঁ। বাকী এইটো স্মোক পেপাৰ মাৰিছে, এইটো স্মোক পেপাৰ আছে ব্লেকত ন? আৰু আপোনাৰ হিনছে লাই চাই ন বহুত কাটিছে, মাটগাটো ওলাই দিছে, মাটগাটো ওলাই দিছে। রিমোটটো একেবারে বেলেগ, একেবারে বেলেগ একদম গাড়ির নিচিনা চাবি হয়। এটা স্কুটির চাবি হয় আপনার, আপনি ভুল না ভাবি স্কুটির চাবি, গাড়ির নিচিনা লোকটো ফ্লিপ কি। আৰু এইটো এটা 500 দেখাই দিলোঁ, নাম্বার প্লেটটো আপোনাৰ বেলেগ আছে, ষ্টক নহয়। নাম্বার প্লেটটো কিমান পইছে আপোনাৰ? নাম্বার প্লেটটো মই মিনিমাম 400 আছিলে, 400 এটা আগৰ পিছে পিছলৰ চেঞ্জ আছে, চেঞ্জ আছিলে কি আকৌ মই আগৰটো অৰিজিনেল লগাই দিম। তো আপুনি ৰিমোটটো চাই লওক এবাৰ গাড়ী দেখিলে চাগে নুচুৱাকে গাড়ীত নলগাকে গাড়ী ষ্টাৰ্ট হৈ গ'ল ৰিমোটৰ জৰিয়তে। আৰু হেডলাইটটো চাই লওক প্ৰজেক্টৰ হয় চাই লওক, একেবাৰে ডিফাৰেণ্ট, একেবাৰে ডিফাৰেণ্ট। এই DRL DRL এতে থাকে ইয়াতে একজষ্টটো আমি শুনাই আছোঁ আৰু পুলিচ লাইট, পুলিচ এটা ব্লু এটা ৰেড, একেবাৰে ডিফাৰেণ্ট, ডিঅ'ত চাগে দেখাই নাই আপোনালোকে। আৰু একজষ্টৰ আপোনাৰ চাউণ্ডটো শুনাই দিওঁ, নলেজ নাই বাৰু। আৰু বহুতকেইটা চুইচ দেখা পাইছোঁ আমি, তুমি এফালে আহিছোঁ চুইচবিলাক দেখাই দিয়া। কোনটো গিয়াৰ চুইচ কৰিব? এইটো আপাৰ, এইটো ডিপাৰ হয়, এইটো ডিপাৰ হয় ন? হেডলাইটৰ প্ৰজেক্টৰ, প্ৰজেক্টৰ এইটো ডিপাৰ, এইটো আপাৰ লাইট, এইটো আপাৰ লাইট, এইটো পুলিচ লাইট, অফ কৰি পুলিচ লাইট অন অফ কৰ। বাৰু প্ৰজেক্টৰটো মানে কিমিটা চেঞ্জ কৰিব পাৰি? কালার চেঞ্জ কৰিব পাৰি ৰিমোট নে আপোনাৰ? ৰিমোটটো পাৰি, ইমিশন দিব পাৰি। সব চেঞ্জ কৰি দিয়া, চেঞ্জ কৰি দিয়া দেখাই দিয়া। চাই লওক ডিবিক্লাৰ কালাৰ চেঞ্জ হৈ গৈছে, ৰেড হৈ গৈছে, ব্লু হৈ গৈছে, আপোনাৰ দেখিছে চাগে এইটো ৰেড আপোনাৰ, গ্ৰীনো হয়, আপোনাৰ বহুত চেঞ্জ হৈছে কালাৰ,
যেটো মন যায় সেটা রাখিও পারি আপনার মেইন কোশ্চেন কেন পয়সা লাইটার লাইটার তো 38 মান হইছে 3800 বাহ বহুত ধুনিয়া মডিফাই কইছে এখন ডিওট BS4 কবলে মোর ভাষা নহয় কইছে ইমান ধুনিয়া মডিফাই তো এরকম ভিডিও সাবা কারণে আমার চ্যানেলটো সাবস্ক্রাইব কইলো তো ইউ নতুনকে এটা চ্যানেল খুলিব তো ইয়াকো সাপোর্ট করিব বাৰু মোৰ লগৰে আমি সৰুৰে লগৰ একেবাৰে তো এনেকুৱা ভিডিও চাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি লওক নিজৰ বন্ধু বান্ধৱীৰ লগত ভিডিও শ্বেয়াৰ কৰক লাইক কৰক আৰু কমেণ্ট কৰি আপোনালোকৰ মন্তব্যটো জনাওক ঠিক আছে থেংক ইউ